মই বিচাৰিছো জুৰহাটৰ পৰা গৌৰৱ গগৈ বিপুল ভোটৰ বিজয়ী হওক। গৌৰৱ আমাৰ অসমৰ গৌৰৱ। গৌৰৱৰ যেটো লোকসভা যেটো পাৰফৰম্যান্স, সেই পাৰফৰম্যান্সৰ প্ৰেক্ষাপটত কিবা কাৰণত যদি গৌৰৱ হাৰিবলগীয়া হয়, মই ভাবো অসমৰ মান সন্মান যাব। গতিকে গৌৰৱ জিক। বৰপেটাত কংগ্ৰেছে কোনেও নিচিনা প্ৰাৰ্থী এজন দিলে, দিব্যায়ন, যাক ৫০০ মানেও চিন নাপায়, যিজন চিনতে নাথাকে। আৰু দ্বিতীয়তে এজিপিৰ যিজন প্ৰাৰ্থী ফণী ভূষণ চৌধুৰী, তেওঁ ব্যক্তিগতভাৱে মানুহজন ভাল যদিও তেওঁৰ ইমানেই বয়স হৈছে যে হাজত কোনোবা এখন মিটিঙত ঢোল ডগৰ বাজি থাকোঁতে, মাইক চলি থাকোঁতে তেওঁ টোপনি গ'ল। তেওঁ অত্যন্ত ভাগৰুৱা, অৰ্থাৎ তেওঁৰ যথেষ্ট বয়স হৈছে। দ্বিতীয়তে তেওঁ হিন্দী বা ইংৰাজীও ভালকৈ ক'ব নোৱাৰে। বৰপেটা এখন পশ্চাৎপদ জিলা বা পশ্চাৎপদ সংসদীয় সমষ্টি, গতিকে তাত ফণী ভূষণ চৌধুৰী MP হৈ যে কিবা কৰিব পাৰিব তাৰ আশা যথেষ্ট ক্ষীণ। তেনে প্ৰেক্ষাপটত আমাৰ CPMৰ মনোৰঞ্জন তালুকদাৰ স্থানীয় প্ৰাৰ্থী আৰু যথেষ্ট সুযোগ্য প্ৰাৰ্থী। মই মনোৰঞ্জন তালুকদাৰ জিকাটো বিচাৰিছোঁ, তেওঁৰ হৈ মই প্ৰচাৰো চলাম। আৰু ধুবুৰীত ৰকিবুল হুছেইন প্ৰাৰ্থী হৈছে। ৰকিবুল হুছেইনৰ বিগত সময়ছোৱাৰ ইতিহাস অত্যন্ত বেয়া। তেওঁ ৩ নম্বৰ শক্তিশালী কেবিনেট মন্ত্ৰী থকা অৱস্থাত ২০১২ চনত BTADত যি নৰমেদ যজ্ঞ হ'ল, নৰসিংবাৰীত যি নৰমেদ যজ্ঞ হ'ল, সেই সময়ত ৰকিবুল হুছেইনে ইচ্ছা কৰিলে সেইবোৰ বন্ধ কৰিব পাৰিলেহেঁতেন। কিন্তু তাৰ বিপৰীতে ছিদ্দিক আহমেদে যেতিয়া BTADৰ এই সংঘৰ্ষৰ সময়ত এক্টিভ হৈ আছিলে, তেতিয়া ৰকিবুল হুছেইনৰ নেতৃত্বত আমাৰ মাইনৰিটি MLA মন্ত্ৰীসকল গৈ তৰুণ গগৈক খাটনি ধৰিছিল যাতে ছিদ্দিক আহমেদক বৰ্খাস্ত কৰা হয়। আৰু তাৰ পৰিণতিত ছিদ্দিক আহমেদে মিনিষ্ট্ৰী হেৰুৱাব লগা হ'ল। গতিকে আৰু ৰকিবুল হুছেইন কেবিনেট মিনিষ্টাৰ থাকোঁতে প্ৰত্যেকটো নিৰ্বাচনৰ আগত দেখা গৈছে যে প্ৰতিটো সমষ্টিৰ পৰা ২০-২৫ হাজাৰ মানুহক দি ভোটৰ বনোৱা হয়। আৰু মই সেয়া ইনকুৱাৰী কৰোঁতে গম পাইছিলোঁ যে ৰকিবুল হুছেইনৰ ষড়যন্ত্ৰ, ৰকিবুল হুছেইনহঁতৰ দৰে মানুহৰ ষড়যন্ত্ৰ আছিল যে মাইনৰিটিক ভয় চাপত ৰাখিব লাগে, দি ভোটাৰ বনাই ভয় খুৱাব লাগে, নহ'লে তেওঁলোকে UDFক ভোট দিব। আৰু ৱাকাফ সম্পত্তি প্ৰায় ১৫,০০০ ৱাকাফ সম্পত্তি আছে, তাৰে প্ৰায় 10-15টা ৱাকাফ সম্পত্তি কমাৰ্চিয়েলি ভেলুৱেবল উদ্ধাৰ কৰি সেইবোৰ ব্যৱসায়িক ভিত্তিত উন্নীত কৰিলে বছৰি প্ৰায় 10,000 কোটি টকা আয় হ'ব। আৰু সেই 10,000 কোটিৰে সংখ্যালঘু মানুহৰ স্বাস্থ্য, শিক্ষা, যোগাযোগ আদি বিভিন্ন ক্ষেত্ৰত প্ৰভূত উন্নতি কৰিব পৰা গ'লহেঁতেন। ৰকিবুল হুছেইন মাইনৰিটি মিনিষ্টাৰো আছিলে, শক্তিশালী কেবিনেট মন্ত্ৰী আছিল, কিন্তু তেওঁ এই ৱাকাফ সম্পত্তি উদ্ধাৰৰ কাৰণে কোনো এদিন টু শব্দ এটা উচ্চাৰণ কৰা নাই, বৰঞ্চ নগাঁৱৰ দুটা অতি মূল্যৱান ৱাকাফ সম্পত্তি তেওঁ দখল কৰি থৈছে। গতিকে এনে প্ৰেক্ষাপটত ৰকিবুল হুছেইন বিপুল ভোটত পৰাজয় হোৱা বা তেওঁৰ ছিকিউৰিটি ফৰফিট হোৱাকে তেওঁক পৰাজিত কৰিবলৈ মই ধুবুৰীবাসীক আহ্বান জনাইছোঁ, যাতে ৰকিবুল হুছেইনক এই পৰাজয়ৰ মাধ্যমেদি গোটেই সংখ্যালঘু নেতাসকলক এটা মেছেজ দিয়ে, মাইনৰিটি মানুহে, ধুবুৰীবাসীয়ে, যে দাস ফাৰ এণ্ড ন' ভাৰ্দাৰ, তোমালোকে মাইনৰিটিক টুপি পিন্ধাবা, এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ ভয় খুৱাই আছে, কাৰোবাৰ ভয় খুৱাই ভোট ল'বা, এইটো নহ'ব, দেৱাল আমাৰ লাগি গৈছে। গতিকে ধুবুৰীবাসীয়ে যাতে তেওঁক ছিকিউৰিটি ফৰফিট হোৱাকৈ হৰুৱাই, সেইটো মই বিচাৰিছোঁ আৰু তাৰ কাৰণে মই যি কৰিব লাগে কৰিম। হয়, সামগ্ৰিকভাৱে অসমৰ পিকচাৰখন কেনেকুৱা দেখিছে? অসমৰ পিকচাৰ চাওক, মই ইমান নেজানো, কিন্তু কংগ্ৰেছৰ বৰ বেছি কুচকাৱাজ দেখা নাই। যোৰহাটত গৌৰৱ গগৈ নিজে নিজৰ বলেৰে যিমানখিনি পাৰে কৰিছে, কিন্তু কংগ্ৰেছৰ ভিতৰৰ পৰাই কিছুমানে চিত্ৰাং কৰিছে। আৰু গৌৰৱ গগৈয়ে আৰু ওপৰলৈ যোৱাটো বা সাংসদ হোৱাটো কংগ্ৰেছৰে কিছুমান ডাঙৰ ডাঙৰ নেতাই বিচৰা নাই, সেইকাৰণে তেওঁলোকে কেম্পেইনিঙত বহুত খেলিমেলি কৰিছে আৰু সেয়া অখিল গগৈৰ বক্তব্যত প্ৰকাশ পাইছে। আৰু চাওক আপোনাৰ ধুবুৰীত তেওঁলোকে অলপ মনোযোগ দিছে, কাৰণ ধুবুৰী তেওঁলোকে বিচাৰে যে আজমল হৰুৱাব লাগে, আজমল হাৰিলে UDF দল ধ্বংস হ'ব, তেতিয়া আৰু মাইনৰিটিৰ ভোট দিয়াৰ জাগা নাথাকিব কংগ্ৰেছৰ বাদে। তেতিয়া কংগ্ৰেছে প্ৰয়োজনত নেলি, চাউলখোৱা, বাছবাৰী, নৰসিংবাৰীৰ দৰে আৰু 100টা হত্যাকাণ্ড ঘটাব বা আৰু দুটামান জামে মছজিদ ভাঙি পেলাই ক'ৰবাত আপাৰ আছামত এটা ৰাম মন্দিৰ বনাই যাতে তেওঁলোকে পাৱাৰত থাকিব পাৰে, তেনেকুৱা কাৰবাৰ কৰিব। সেইকাৰণে তেওঁলোকে ধুবুৰী খাই পৰিছে। আৰু ৰকিবুল হুছেইন যদি ওপৰলাই নকৰক, আল্লাহ ভগৱানে নকৰক, যদি MP হয়, অসমৰ মাইনৰিটি মানুহ, বিশেষকৈ ধুবুৰীৰ মাইনৰিটি মানুহ কিন্তু বহুত পস্তাব লাগিব। হয়, বাকী আপুনি বহুত এনেকুৱা ধৰণৰ ওলাই আছে যে ৰাজনৈতিক দল সলনি কৰিব অহা বছৰ 2025। নাথিং ইজ চাৰ্টেইন। মই এতিয়া কংগ্ৰেছক 6টা প্ৰশ্ন কৰিছোঁ যে মই দুপদমান চৰ্চা পৰিবাখীৰ সামগ্ৰী কলাক্ষেত্ৰত ৰাখিবকতে আপোনালোকে জ্বলি উঠিলে মোক শোকস কইলে এতিয়া কক জি মাইনৰটি মানুহে যোৱা 100-150 বছৰ নিজকে অসমীয়া বুলি পৰিচয় দি আহিছে সেই মাইনৰটি মানুহখিনি অসমীয়া হয়নে নহয় দুই নম্বৰ আমাৰ হেৰি গৰুখুটিৰ আমাৰ শৰ্মা দয়ানাথ শৰ্মাৰ বিষয়ে এটা ষ্টেটমেন্ট দিউতে আপোনালোকে মোক সাসপেন্ড কইলে মই জেলত গলো আপোনালোকে দয়ানাথ শর্মাক শহীদই নহয় দেবতা বুলি পূজা কৰক মোৰ আপত্তি নাই কিন্তু নেলি সাহুলখোৱা বাসবাৰীৰ নৰসিংবাৰী মানৱৰক আপোনালোক পাৰতাইলে ন্যায় দিবন নাই সৰমানৰ মাটিৰ পাট্টা দিবন নাই ব্ৰহ্মপুত্ৰ নদীৰ গৰাখনিয়া নিয়ন্ত্ৰণ কৰিবন নাই ব্ৰহ্মপুত্ৰ নদীৰ গৰাখনিয়াত যিসকল গৃহহীন হৈছে তেওঁলোকক সংস্থাপন দিবন নাই ওয়াকফ সম্পত্তি 10টা মান উদ্ধার কৰিবন নাই পাৰতাইলে যদি তেওঁলোকে হয় বুধক উত্তৰ দিয়ে মই টিকেট নিবিজৰকে অনাগত দিনত যিমান দিন যে আছো কংগ্ৰেছৰ গোলাম হৈ থাকিম আৰু যদি যিকোনো এটা প্ৰশ্ন তেওঁলোকে নেতিবাচক উত্তৰ দিয়ে তৎমহূৰ্তত মই কংগ্ৰেছ দল ত্যাগ কৰি ৰাইজৰ লগত আলোচনা কৰি উপযুক্ত ব্যৱস্থা লম